ওদালগুৰিৰ খ্ৰীষ্টানপাৰাৰ বিশিষ্ট সমাজকৰ্মী তথা জ্যেষ্ঠ ৰাজনীতিবিদ যোগেন মেধিৰ দেহা অৱসান। 1949 চনত সেই সময়ৰ দৰং জিলাৰ হৰিশিঙা ৰাজস্বকৰ অন্তৰ্গত খ্ৰীষ্টানপাৰাত জন্মগ্ৰহণ কৰা ওদালগুৰিৰ এসময়ৰ জ্যেষ্ঠ ৰাজনীতিবিদ, সমাজকৰ্মী, চিন্তাবিদ যোগেন মেধিৰ আজি দেহা অৱসান ঘটে। বিশিষ্ট ব্যক্তিগৰাকী দীৰ্ঘদিন ধৰি হৃদজনিত ৰোগত আক্ৰান্ত হৈ আছিল। শেষত আজি ওদালগুৰিৰ খ্ৰীষ্টানপাৰাৰ নিজা বাসগৃহত শেষ নিশ্বাস ত্যাগ কৰে। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 75 বছৰ। এসময়ৰ ওদালগুৰি জিলাৰ বিভিন্ন শিক্ষা অনুষ্ঠান প্ৰতিষ্ঠানৰ প্ৰতিষ্ঠাপক আছিল প্ৰয়াত যোগেন মেধি। লগতে বটিয়ামাৰী গাঁও পঞ্চায়তৰ শেষৰজন সভাপতি আছিল স্বৰ্গীয় যোগেন মেধি। তেখেতৰ মৃত্যুত সমগ্ৰ পানীৰ লগতে ওদালগুৰি জিলাতো শোকৰ চাপৰে। মৃত্যুৰ সময়ত তেখেতৰ 3গৰাকী পুত্ৰ বোৱাৰী, 1গৰাকী জীয়েকসহ নাতি নাতিনীয়েকক ইহ সংসাৰত এৰি থৈ যায়। আচলতে এখেত মানে অকল পানেৰীৰে নহয়, মানে বৃহত্তৰ পানেৰী বা সমগ্ৰ ওদালগুৰি জিলাখনৰ এজন ভাল ৰাজনীতিৰ লগতে সামাজিক কামত জড়িত আছিল। বৃহত্তৰ পানেৰী অঞ্চলৰ বিভিন্ন ধৰণৰ অনুষ্ঠানৰ এখেত জন্মদাতাও আছিল। বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানত এখেত জন্মদাতা আছিল আৰু এই অঞ্চলটোৰ এটা মানে বটবৃক্ষ আছিল আমাৰ এই অঞ্চলৰ। বৃহত্তৰ পানেৰী অঞ্চলৰ এটা সাহস আছিল আমাৰ। তাৰোপৰি তেখেতে যেতিয়া মানে এজন ভাল কাৰ্যকৰ্তা আছিল আৰু তেখেতে বটিয়ামাৰী পঞ্চায়তৰ শেষজন পঞ্চায়ত সভাপতি, তেখেতৰ পিছত আকৌ পঞ্চায়ত হোৱা নাই আমাৰ ইয়াত, শেষৰজন পঞ্চায়ত সভাপতি আছিল তেখেত। আৰু সেই সময়তে তেখেতে আমাৰ এই অঞ্চলৰ বহুতক মানে আজি অন্নদাতা বুলি ক'ব লাগিব, বহুতৰ অন্নদাতা। সেই সময়ত বহুত মানে যুৱক যুৱতীক, নিবনুৱা যুৱক যুৱতীক তেখেতে সংস্থাপন দিছিল, চাকৰি দিছিল বা অন্যান্য ক্ষেত্ৰত সংস্থাপন দিছিল। আৰু সেইকাৰণে আজি তেখেতৰ যিখিনি অৱদান, সেই সময়ত কৰি যোৱা অৱদান আজি কোনো পাহৰিব পৰা নাই। আৰু সেইকাৰণে এই অন্তিম মুহূৰ্তত তেখেতক অজস্ৰ গুণমুগ্ধ আজি মানে আন্তৰিকতাৰে এটা শেষবাৰৰ কাৰণে দৰ্শন কৰিব আহিছে। আৰু তেখেতে যিবিলাক কৰি থৈ গ'ল কাম সমাজত, আৰু সেই কামখিনিয়ে নিশ্চয় অনাগত দিনত আমাৰ নতুন প্ৰজন্মৰ এটা আৰ্হি হ'ব। মই ভাবোঁ তেখেতে এৰি থৈ যোৱা পথতেই আমি খোজকাঢ়িব লাগিব। দল যিয়েই নহওক, তেখেতে এজন অঞ্চলটোৰে সৰ্বৰাহী ব্যক্তি আছিল। গতিকে এই ক্ষেত্ৰত মই পোনপ্ৰথমে দুখ প্ৰকাশ কৰি শোক প্ৰকাশ কৰিছোঁ আমাৰ এই অঞ্চলটোৰ হৈ। আৰু তেখেতে যিসকলক মানে অন্ন দি গ'ল, সেইসকলতো গুণমুগ্ধ লগত ৰাখিব। আৰু বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান, পানেৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ তেখেত সভাপতি আছিল, পানেৰী গাৰ্লছ হাইস্কুলৰ তেখেত প্ৰতিষ্ঠাপক আছিল, পানেৰী প্ৰাথমিক পূব পানেৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰতিষ্ঠাপক আছিল। গতিকে এই অঞ্চলৰ অনুষ্ঠান প্ৰতিষ্ঠানবিলাকৰ তেখেত প্ৰতিষ্ঠাপক আছিল। গতিকে এই মানে পবিত্ৰ মুহূৰ্ত এটা মানে শেষ মুহূৰ্তত তেখেতৰ অন্তিম যাত্ৰাত আমি সকলোৱে ইয়াত সংগী হ'বলৈ আগবাঢ়ি আহিছোঁ। নিশ্চয় কৰিব লাগিব। আচলতে কি মানে তেখেতৰ যিটো উদ্দেশ্য আছিল, ৰাজনৈতিক দলটো যিয়ে নহওক সেইটো আমাৰ ক'বলগা নাই, সেইটো বেলেগ কথা। কিন্তু তেখেতে সমাজৰে কি কাম কৰিছিল আমি সেইটো লক্ষ্য কৰোঁ। সমাজৰ কাৰণে কি কাম কৰি গৈছে আমি সেইটো লক্ষ্য কৰোঁ। তেখেতে যিখিনি কাম কৰি গৈছে নিশ্চয় মানে যদিও আমি বিজেপিৰ কৰ্মী, তথাপি আমি তেখেতক বিৰোধিতা কৰিব নোৱাৰোঁ। তেখেতৰ কামবিলাকক আমি সঁচাই শ্ৰদ্ধা জনাব লাগিব। আৰু সঁচা অৰ্থত মানে ৰাইজৰ কাৰণে তেখেতে কাম কৰি গৈছিল। থকা দিনকেইটাত ৰাইজৰে কাম হৈছিল তেখেতৰ। বৰ্তমান আজিৰ মুহূৰ্ত, আজিৰ সময়লৈকে তেখেতৰ 75 বছৰ। আৰু তেখেতৰ 3জন ল'ৰা আছে আৰু 3জনে সংস্থাপিত। আৰু তেখেতৰ মাজু বোৱাৰী ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপ মানে আমাৰ বৰ্তমান BTC প্ৰশাসনৰ তেওঁ এজন মানে মনোনীত সদস্যা অৰ্পণা মেধি। আৰু বাকী এজন ডাঙৰ ব্যৱসায়ীয়ে তেওঁ গুৱাহাটীত থাকে নৰৱতী মেধি, মাজৰজন দীপক মেধি আৰু একেবাৰে কনিষ্ঠ শৰৎ মেধি, তেওঁৰ খুব ভাল ব্যৱসায়ী। আৰু এজনী ছোৱালী আছিল, তেওঁ নলবাৰীত বিয়া হৈছে। তেওঁৰ জোঁৱায়েকজন বোধহয় CRPFত কাম কৰে, তেখেতো দেশৰ কাৰণে কাম কৰি আছে। তেখেত খুব দুখৰ বিষয় যে নহওক আমাৰ খ্ৰীষ্টানপাৰা ৰেভিনিউ হিচাপত আমাৰ যিটো আমাৰ ককা আছিলে, আমাৰ ককা আমি সৰুৰ পৰা পাইছিলোঁ আমি তেখেতক, তেখেতে আমাক হয়তো আজি এৰি থৈ গ'ল। যে খুব দুখ লাগিছে, যিমান যি হওক আমাক মানে সৰুৰ পৰা আমাৰ এই খ্ৰীষ্টানপাৰা ৰেভিনিউ যিখিনি অঞ্চল সেইখিনি মানে খুব তেখেতৰ মানে অৱদান আছে। ক'ব গ'লে আমাৰ যি গাঁওবোৰত মানে যি ৰাস্তা ঘাট নাছিলে, এই টাইমত তেখেতে আমাৰ গাঁও পঞ্চায়তৰ এখন চেয়াৰমেন হৈছিলে। এই চেয়াৰমেন থকা সময়তে আমাৰ বহুতখিনি গাঁৱত ৰাস্তা ঘাট বনাই দিছিলে, স্কুলবিলাক বনাইছিলে। এনেকৈ বহুতখিনি অৱদান আছে। আৰু অঞ্চলৰ বহুতখিনি আমাৰ ট্ৰাইবেল নন ট্ৰাইবেল যিমান অঞ্চল বাকী আছে, তেখেতসকলক মানে খুব কিছুমান বিজনেছ বা কিছুমান আইডিয়াবিলাক দিছিলে, তো ভাল লাগিছিল। তেখেতৰ যি এইখিনি কিছুমান সঁহাৰি পোৱাৰ কাৰণে আমাৰ অঞ্চলটো আজিৰ তাৰিখত এই কিমান মানে উন্নত হৈছে, যে আমি নিশ্চয় তেখেত শ্ৰদ্ধা কৰিব লাগিব। আৰু ভৱিষ্যতেও আমি তেখেতৰ যিখিনি অৱদান সেইটো আমি পাহৰি যাব নোৱাৰিম, কাৰণ
আমাৰ অঞ্চলত যিকোনো কেছ কাছাৰী ক'ৰবাত যদি কিবা কৰিবলগীয়া হয় তেতিয়া তেখেতৰ ওচৰত আহিছিলোঁ আমি। তেখেতৰ ওচৰত আহি কিছুমান উপদেষ্টা লৈছিলোঁ। তাৰপিছত আকৌ যিখিনি অঞ্চলৰ যুৱক যুৱতী তেখেতসকলক নিজৰ যিখিনি পাৱাৰত থকা টাইমত বহুত কেইটা মানে চাকৰি বা এনেকৈ কিছুমান ৰাস্তাবিলাক দেখাই দিছিলে। তো কাৰণে আমি নিশ্চয় তেখেতক পাহৰিব নোৱাৰিম। আৰু আমাৰ অঞ্চলৰ যিমানখিনি আছে তেখেতে সদায় শ্ৰদ্ধা কৰিছিলে যে এই অঞ্চলৰ মানে গণ্যমান্য ব্যক্তি হিচাপত তেখেতে থিয় দি আছিলে। তো যিয়ে নহওক আমি আজি বৰকে দুখ লাগিছে কাৰণ তেখেতে আমাক এটি থৈ গ'ল। তো মই এইটোৱে আহ্বান কৰিম সকলো ৰাইজক যাতে ভৱিষ্যত তেখেতৰ যি আদৰ্শ তেখেতৰ যি মানে গুণ এইবিলাক যাতে আমি শিকিব পাৰোঁ বা তেখেতৰ আকৌ ব্যক্তি এনেকৈ আমাৰ মাজত আহে মই এইটো আহ্বান জনাইছোঁ। আৰু ঈশ্বৰৰ ওচৰত তেখেতৰ চিৰ শান্তি আত্মা যাতে স্বৰ্গত আৰামত থাকে, হা চিৰ শান্তি থাকে এইটো মই কামনা কৰি মোৰ তেখেতৰ ওচৰত শ্ৰদ্ধা জনাই আজি তেখেতক মই আন্তৰিকভাৱে মই তেখেতক বিদায় যাচিছোঁ।